সকাই আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্ড সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স যিকোনো প্ৰকাৰে ভোলাক ইয়াত লাগে ময়ো যাওঁ আহক আপুনি এফালে বিচাৰিব মই এফালে বিচাৰিম তই ভোলাক বিচাৰিবি অ আজি দিনতে মোৰ বেছি শত্ৰু তাক লকাব ধৰে পিহি দিয়ক ঐ পিষ্টল দে টেবুলত থ হেই তুই এসব পটককে এৰি নেদে হেই এৰি দিব পাৰে থানাত তাৰ ডি এছ পি খুৰাক নাই জানো আৰে হাত দীঘল মানুহ ধন্য তই মোৰ বন্ধু দেই তয়ো মোৰ ধন্য বন্ধু মই নগণ্য দেই তই ধন্য বেলেগ বন্ধু আছা তই ভাই হাফিজ গেলি লগ হৈ থানাত মোৰ বিৰুদ্ধে কেছ দি আহিলি সামান্য জ্ঞান আহৰণৰ নিমিত্তে আপোনাৰ লগত কথা পাতিবলৈ মনস্থতা কৰিলোঁ হওক কিয় ক'ৰবাত এক জেগাত প্ৰেমটো হ'ব হ'ব লাগিছে হওক আমি শুননা বাইদেউ সঁচা কথা ক'লেও মিছা কৰক যি কৰে লগাব দিয়ক জেলত দিয়ক মেডাম এক সদৰ থানাত চাপ্লাই দিব লাগিব হে হ'ব না হাফিজ ভাই শান্তি শান্তি হ'ব নাপেদা সাধাৰণ মিড ডে মিলৰ ৰান্ধনীৰ চাকৰিটোৰ কাৰণে তোনাই মোক জেলত পঠাবা কিয় পৰিকল্পনা কৰিলা তুমিয়ে কৰিবা এটা চাকৰি প্ৰেমলতা মাগুৰ মাছ খুৱাইছ মুৰ্গী খুৱাইছ ডিমা খুৱাইছ হৈ পুৰাণ হাজাৰ টকা পাঁচশ টকা ভেটি দিছ মোক কিন্তু মেডামে বিশ্বাস নকৰে কি ফালটো কথা কয় দিয়ক যাতা কথা নক'ব হ'ব দে মই বিচাৰি গ'লো অ মদাহী গিলাচত যদি গাখীৰ খায় অ মদ খয় ঐ আৰু যদি পুৰহিতে মদো খায় তেনেহ'লে গাখীৰ খয় ঐ অ বাইদেউ কি কৰে কৰক মই কিন্তু ইকে থানাত ৰাজগত থাকিব নোৱাৰো কিহে হাফিজ ভাই হাফিজে ক কথা গেলা সঁচা দিয়ক মই ক কথা গেলাহে চব মিছা বদ দিছো হাফিজ ভাই সেয়া কৈছো তোমাক খাটি খোৱা মানুহ হয় তোমাক চিটকে চাকৰিটো ল'ব খোজাটো হৈ এটা চাকৰিৰ কাৰণে হাজাৰটা মানুহ থাকে কিন্তু তোনাৰ দৰে শত্ৰুতা কায়ো নকৰে নাপে একদম নাপে তোনাক আল্লাই মাফ নকৰে কিন্তু কৈ দিলোঁ চাবা বেয়া কাম কৰিছা তোমালোকে একো নক'বা এতিয়া যোৱা মিলা প্ৰীতিত থাকিবা যোৱা ইমান সময়ে প্ৰেম সম্পৰ্কে থকা মোৰ সাধাৰণ জ্ঞানৰ বিষয়ে ক'লো মই অসাধাৰণ জ্ঞান আহৰণ কৰিলো হওক বাৰু মই এফালে যাবলগীয়া আছে হওক এটা জৰুৰী কাম আছে তে মই যাওঁ দক ভাল বাৰু ভাল অ' হেল্ল' গল চল সুখে গেছি দুই কাপ চাহ কৰোঁ দক আপুনিও খাওক ময়ো খাওঁ খাই লৈ দলে যাওঁ চাহ খাবা জানো জিগলা কথা শিকালাক আচলতে মদে খাবা লাগছিল কিন্তু মদ নাখাওঁ দকচোন চাহকে খাওঁ নিশ্চয় নিশ্চয় অ' হেল্ল' মই বনাম দক তুমি আকৌ কিয় এজনী সংস্কাৰী গাঁৱলীয়া কাম বন জানা গাভৰু ছোৱালী হিচাপে মই একাপ চাহ কৰি খুৱাম হওক কিয় মাতিছিলে থানা এই যাতা হৈছে ভাই কি যাতা হৈছে দেখা দে আৰু বাইদেউ মেথলি পুলিচটোৰ কথা কৈছো মই ইমান মৰম কৰা কৈছি মোক পিষ্টল দেখালো হাফিজক মাৰি পেলাম বুলি ক'লো আচলি পিষ্টল জমা দিলো অ ভাবি চাবা গেলি মোৰ যে ল'বা লাগে হয় না কৈছোন তই লাগেতো নহ'ল দে ইমান মৰম কৰে যি এৰি দিলা মোক আৰু কৈছি অ কাকো নকবি তই এতিয়া কিয় মাতিছিলে অ হাফিজ আৰু খিলিক উঠে আনি বিৰাট দম দিছি ভাই আৰু কৈছি কেছটো উঠে লওক অ কেছটো উঠে লাগলো সেইকাৰণে নাছিল নহয় কোনোবাই বোলে ভকা পিঠা আৰু জুইলা মিঠাই ঘোচ দিলা তাকে খাবা দিলাক
গোলক লগি আইছি গতাই হসাই দেই মানুহৰ চিনিব একদম নোৱাৰি কিয়া বা কলাক মেডাম হাফিজ এজন হট মানুহ বুলি আপোনালোকে কৈ থাকে এটা সাধাৰণ তিনি চাৰি হাজাৰৰ চাকৰিৰ কাৰণে কিমান মিছা মাতিছে চাওকচোন হৈদক কথা দে গম পালো ফলাৰ নিৰ্দোষী মানুহ বুৰ্বক শত্ৰুৰ লগত ধেমালি কৰিব গৈ বেয়াকৈ ফচিলেহেঁতেন হাজাৰক থানাৰ বহুত কামত সহায় কৰেতো ভোলাহঁতে পটকে বিনা দোষত ফচাই দিবা নৰে দুখ কৰিলেতো উপায় নাই দিয়কচোন পুলিচ হিচাপে আমি আমাৰ ডিউটিটো কৰিবই লাগিব সেইটো কাম নকৰাকৈ নাখৰব তোমালোক তোমালোককো কিয় আহিছা মেডাম হাফিজ তো না যাওঁ পটকে আচলতে তোমাক মাফ কৰিবই নালাগে মেডামে মৰম কৰিয়ে তোনা দোকে এৰি দিছি এনকে আহি আহি নাটকখান কৰি থাকিলি লকাবত ভৰি দিওঁতে বেছি সময় নালাগে আপুনি যিভাৱে ভাবক আমি এটাও মিছা কথা কোৱা নাই ইমান গুণাহৰ কাম আমি নকৰোঁ দিয়ক আ হ'ব আ থানাত আমাৰ সঁচা কথাৰ মূল্য নাই হোলাহান নিচিনা দাগাবাজ মিছা কথা কোৱাৰহে মূল্য বেছি আ আল্লাহ আছে নহয় আল্লাহ সব দেখি আছে বল ও হেল্ল' হোলাদা অ কি ৰিতা কিবা কবি বহা কথা এটা সুধো কিয়ে এই বৌ আৰু তোমাৰ লাভ মেৰেজ নে এৰেঞ্জ মেৰেজ হা বৌক কৈছিলা কিবা এটা কোৱা না আৰু বিয়াৰ পাছত বৌক ক অলপ সময় মনে মনে থাকাচোন এই নহয় যা মিছা কথা বৌৰে বিৰাট মিঠাকে কয় ও মস্ত ভাল পাওঁ শুনি মই ময়ো তেওঁক জানটো জানটোকে মাতো না ও গালি পাৰিলেও শুনি বিৰাট ভাল লাগে সঁচাই কৈছো চুতীয়া মাষ্টৰে মোক ভুলকৈ শিকালে হওক আওদা হেৰি শুনছে না হেৰি হেৰি কি ভাবছে দিয়ক সব সুরর দিন হয়েছে সব সুর সব বদমাশে দিয়ে ভর্তি হয়ে পড়ছে ইখান সংসারত সব বদমাশ চলবাই টান হয়ে গেছে হয়েছে তো ভাল মানুষ হয়ে লাভ নাই ইখান সংসারত শুদ্ধ কাইলে হবা লাগব ভাল মানুষে অপমান পায় সুরেহে সম্মান পায় তোর কথা ভাবিহে মনে মনে থাকো মই নহলিনো কি কল্লাক হই কার মুড়া কহে বাগরে দিলু হই আল্লাহে জানলাক হই সেনে কথা নকব দিয়ক ইখান সংসারত একবার আইছে একলে আইছে একবারে যাব একলে যাব হারাম কর্ম করে থই কিও যাব দিয়ক ভালকেন যাব লাগব ইগলা চিন্তা ভাবনা তো আমার মন গিলা এখন দুর্বল করে সব পাহাড়ে যাবার মন যায় কাটি ফেলবার মন যায় হব দিয়ক আর আল্লাহ তালাই সব উপর প্রেসাই আছে নহয় এথেন ভরিয়া ধোক মই কিবা অলপ খার ব্যবস্থা করু আহক নাহিবি বুলি কৈছো নহয় নাহিবি মোৰ গা বেয়া মই এতিয়া শুম দুৱাৰখন বন্ধ কৰি থৈ আহিব লাগিব নহ'লে ভোলাকে এবাৰ সোমাই আহিব খাটাং চুতীয়া অ' খানাৰ যোগা নাই নহয় মানে গাটো অলপ বিষ হৈ আছে ভিতৰত কি কৰি আছিলা ৰাতিখন ইমান ঠাণ্ডা পৰিছে ৰাতি ভাতকেইটা এতিয়াই সিজাই থলো ৰাতি এতিয়া কি ভাত গেলা কেনেকে খাবা মই ঠাণ্ডা ভাত খাম বুলিনো তোক কোনে ক'লো
ও হেল্ল' প্ৰেম বাই, ইতা ৰান্ধা ভাত ৰাতি গেলি উঠলি থাকিব দা। ও হেল্ল' ৰীতা, তোৰ সংসাৰ জ্ঞান বুদ্ধি বোলা বস্তু অকণোৱে নাই। এতিয়া ভাতকেইটা তেতিয়ালে ঠাণ্ডা হ'ব ঠিকেই। গেছটো জ্বলাই ডিৰেক্ট দাইলৰ বাতিটো বহাই দিম। গৰম দাইলকণ ঠাণ্ডা ভাতকেইটাৰ ওপৰত ঢালি দিম। ভাতকেইটা কুহুমীয়া গৰম হ'ব। ভাতকেইটা খাই কাঁহীখন চপাই থ'ম। এতিয়া পালোনে ঠাণ্ডা পোৱা ৰেহাই? তোমাৰ কি বুদ্ধি আ? গল্প কবিতা লিখিব নোৱাৰিব পাওঁ, সংসাৰ জ্ঞান তোতকে বহুত বেছি। হয় ৰবা হয়, সেইকাৰণে অলপ জ্ঞান ল'বা, তোমাৰ ওচৰত আহিলো আ প্ৰেম বাই। কচোন কি জ্ঞান লাগে, আছে যদি দিম দে। বহুত দীৰ্ঘকালৰ প্ৰেমান্ত, তোমালোক দুজন যুগ্ম জীৱনত উপনীত হৈছিলা। অ হেল্ল', তয়ো কথিতকে কহক। বহুত দিন প্ৰেম কৰি কৰি তুমি আৰু হেডছাৰ বিয়া হৈছিলা। প্ৰেমত দিনকেইটা আৰু বিয়াৰ পাছত দিনগেলা বেলেগ বেলেগ হৈ যায়। অতো বহুত বেলেগ হয়। বিয়াৰ পাছত প্ৰেমিকগিলাই প্ৰেমিকাগিলাক বয়া ব্যৱহাৰ কৰে, বয়া ব্যৱহাৰ কৰি কৰি লাষ্টত খেদিয়া দিলা। হেত নহয় যা, মিছা কথা ক'লে মহা পাপ হ'ব, শেষত কিবা এটা কথাত আমাৰ কাজিয়া লাগে। মই অন্ত আত্মাৰ আঘাত লাগি মই গুচি আহিলোঁ, সেইটো বেলেগ কথা। কিন্তু বিয়াৰ পিছৰ পৰা কাজিয়া লগা সময়লৈকে মোক তেখেতে কেতিয়াও বেয়া ব্যৱহাৰ কৰা নাছিল। মৰম কৰিছিল, বহুত মৰম, বিয়া আগতকৈও পিছতহে বেছি মৰম কৰিছিল। হাও, মোক নিষ্ঠাৰে ভুল কথা ক'লা দেই। যাতা মিছা কথা ক'বা নাপে, কিন্তু মই বয়া পাইছোঁ। কি কৈছ আবি? এনে আছো দে, ঠাণ্ডা পৰিছে বাপা। আমাৰ ঠাণ্ডা কেৰপাৰ ইতা গৰম। কি কেৰপাৰ গৰমে? মোক গেলি তাত তামাম গৰম উঠি আছে। কিয়? থানাত কবাৰ মানুহ ভকা পিঠা আৰু জুলা পিঠা ভেটি দি গেছি, তাকে মোক ফোন কৰি মাতিলা। গেলো খাবা দিলা, খালো ও তাক যি নামাতিলা, সেই তাৰ খং। এইটো কিবা কথা হবা পাৰে ভি, কোনোবাই কাবাক ভাল পাইছি মাতছি, তাক বয়া পাইছি মাতা নাই, হয় না কচোন তুমি? কিয় নামতে তাক? এনে ভাইয়া যি না কৰবা নাপে দে। কি ভাইয়া যেনা কৰিলা গা, তাৰ স্বভাৱ বয়াটো পুলিচ থানাত গম পাই গেছি। কি গম পাই গেছি? দুইটিলে আহি ইফালেও ক'ব সিফালেও ক'ব, জিন্দগীত তাক পুলিচ থানাত ভকা পিঠা খাবা মাতে না আৰু। আৰু গাঁওখনত সামান্য কিবা এটা বস্তু চুৰ হলিয়ে কিন্তু তাক মাতে। স্বভাৱত দোষ যি তাৰ, দোকে থানাত মাতে, তাৰো স্বভাৱ বয়া মোৰো স্বভাৱ বয়া, সেই দুৰি থানাক আমি আহ যোৱা কৰিয়েই থাকো। ইমান দিন গেল থানাৰ মানুহখিনিক আপোন কৰি ল'বা নাজানিলাক, ও মই হলি চবৰে মন জয় কৰি পেলছোঁ, মেডামৰে ক, ডেকাদাৰে ক, ডি এছ পি খুৰাৰে ক, ও মোৰ নাম সদায় লয়ে কয়ে চুৰ হ'ব পাৰে, ভলা কিন্তু বিৰাট ভাল, ওই ভলা না সঁচাই ভলা, কেৰপা কিন্তু ঠিক নহয়, তাৰ গোটেই জিলাপিৰ পাখান। কোন মৰণ নহয় পুলিচে কয়ে, কেৰপাক গোটে সকলে কামৰে থাকে। হেই সঁচা হ'লেও কেৰপাৰ বয়াতো তুমি সহ্য কৰিব নোৱাৰা, কি ভাল লাগৈ, এই কেৰপাৰ মাক পিতাকে তাক মৰম নকৰি বয়া কৰিছি, আৰু বুলি তই তই তাক মৰম কৰি বয়া কৰিছা তই। প্ৰেমলতাই মোৰ মান সন্মান জীৱন সকলো শেষ কৰি দিছে, এতিয়া মই মোৰ নিজৰ জীৱনটো নিজেই শেষ কৰি পেলাম। কেৰেপা, মই কৈছোঁ শুন, একদম নাহিবি ইয়ালে, নাহিবি বুলি কৈছোঁ নহয় নাহিবি, মোৰ গা বেয়া, মই এতিয়া শুম। দুৱাৰখন বন্ধ কৰি থৈ আহিব লাগিব, নহ'লে ভোলা কেৰেপা সোমাই আহিব খাটাং। চুতীয়া, খানাৰ যোগাৰ নাই? নহয় মানে গাটো অলপ বিষ হৈ আছে, জ্বৰ জ্বৰ ভাৱ, তাকে বিষটো মাৰোঁ বুলি বহক। কিনো বহিম ছাৰ? কিয় নবহে নেকি? নবহিলেতো আপুনি ভালেই পায়। নহয় মানে চুতীয়া, কথা সেইটো নহয়। কোনটো ছাৰ? মানে হ'ল কি, হোলা কেৰপা হোৱা হ'লে কিবা এটা ক'লোহেঁতেন, আপোনাকনো কি ক'ম ছাৰ, জীৱন ধ্বংস কৰা এইবোৰ বস্তুৰ পৰা আঁতৰি থাকিব পাৰিলে ভাল। এই মইনো বাৰু ক'ত তেনেকৈ খাওঁ কওকচোন, আজি মানে হেৰি গাৰ বিষ বুলি আৰু। আপোনাৰ কি হৈছে মই নাজানো ছাৰ, আপুনি সমাজৰ এটা জাতিৰ মেৰুদণ্ডস্বৰূপ, মেৰুদণ্ড পূৰ্ণ হৈ থাকিলে সমাজৰ কাৰণে ভাল,
আহো দিয়ক স্যার। ভমকত ঘৰৰ পৰা ওলাই আহি ক'ৰবাত দুদিনমান থাকিলি বুলিয়েই গিৰিয়েক ঘৈণীয়েকৰ সম্পৰ্কটো কি নাইকিয়া হৈ গ'ল নেকি? শেষ, মই চব শেষ কৰি থৈ আহিছো। এতিয়া মোৰ কোনো ধৰণৰ একো কথা নাই কাৰো লগত। তই ক'লেই নহ'ব নহয়, সমাজ আইন কানুন বোলা বস্তুটো কি নাইকিয়া হৈ গ'ল নেকি? ভলাই কিন্তু এইটো কম ডাঙৰ কথা কোৱা নাই। মাক পিতেকে মৰম নকৰি কেৰপাৰ মাথাটো খাইছে আৰু মই মৰম কৰি মাথাটো খাইছোঁ। এইটো চলি আৰু ভাল নহয়। বিয়াখন পাতি দিলে কিজানি ভালেই হলা হৈ মাক পিতেকেও মন নকৰে, ময়োতো মন কৰবা নোৱাৰো। কিয় তোক গালি পাৰোৱে? এতিয়া তোমাক খং কৰি গৈছিলো, এতিয়া আহিলোঁ। তোক আৰু মই কিয় খং কৰোঁ? আৰু তোক খং কৰি এবা মই কৰিম কি? কেৰপাৰ কাণ্ড দেখিলি মাথা চাথা গৰম হৈ যাব তোমাৰ। কিয় এ আগুৰি ধৰি আছে তাক দহজন মানে, তাক যে আজি পিঠা কৰিব খাটাং। হাকোতে কিয়? যি কাণ্ড কৰিছে সি। কি কৰিছে? এ আমাৰ গাঁৱৰ কণাত দেখি যি পুলজা ভাতা চক নাপতি যি বিধৱা দিদি এটা থাকে যি হা মদ বেচে চানা বেচে চিনি বেচ না হাও। সেইটো দেখোন ভখৰা ৰিক্সা আল্লাৰ ঘৈণীয়েকে ভখৰা ৰিক্সা আল্লাক কোৱাত পৰি নমেছি সেই কু বস্তুটো ইটা মদ বেচে আও সেই ৰাকে যাই ভাল হৈছি তাকে যাই কেৰ পাই মদ খাইছি আ ও খাইছি তো খাইছি এ ত্ৰিশ টকাৰ গেলা মদ খাইছি ও খাই বেহুচ মোক ফোন কৰি মাতিলাক মই গেলো বাপ্পা ঐ সেইখন গাঁৱৰ মুনিৰ জয়ন্ত হাতে আগুৰি ধৰি আছে তাক মাৰছি নাকি? মাৰিব পৰা নাই, মই নেকলি মাৰিলাক ঐ মই কৈছো এই গাত হাতে পি গুলে দিম ধৰি ইতা পইচা লৈ আহিম ও মতো নাই দশজন মানক পইচা খুজিলো হা কাইও নিদে কেৰপাত নাম শুনিলে মন টেঙে দেই উপায়তো নাই মই এইকাৰণে ঘৰত যাই ঘুমাই থাকোগে যি কৰে কৰক। হে বাপা হেনে নকৰিবি, মই দেওঁ যা ত্ৰিশ টকা তাক আনি ঘৰত থৈ আহ যা। প্ৰেম এই প্ৰেম এই প্ৰেম কিয় আহিছে ইয়াল? কথা আছে, কথা পাতিবলৈ আহিছোঁ মই ইয়াত। খঙৰ ভমকত ঘৰৰ পৰা ওলাই আহি ক'ৰবাত দুদিনমান থাকিলি বুলিয়েই গিৰিয়েক ঘৈণীয়েকৰ সম্পৰ্কটো কি নাইকিয়া হৈ গ'ল নেকি? শেষ, মই চব শেষ কৰি থৈ আহিছোঁ। এতিয়া মোৰ কোনো ধৰণৰ একো কথা নাই কাৰো লগত। তই ক'লেই নহ'ব নহয়, সমাজ আইন কানুন বোলা বস্তুটো কি নাইকিয়া হৈ গ'ল নেকি? কোনখন সমাজে কোনখন আইনে মাষ্টৰক মদাহী হ'বলৈ শিকাইছে বা? মুখ সম্ভালি কথা কবি নহলে মুখ ভাঙি দিম, চিনি পোৱা নাই? সঁচাই না মিছাই না, তুমি নিজে আহিছ দেই। মই নিজে কিয় আহিব কোৱাচোন, তাই ফোন কৰি মাতিলে সেইকাৰণে আহিলো। মিছা কথা, মই কাকো মাতি আনা নাই, মদে অ বাই তাই লাজ পাইছে, তাই মাতি আনিলে এতিয়া আকৌ কৈছে মদৰ ৰাগীত। অ প্ৰেম নাপায় দেই নাপায়, নিজৰ গিৰিয়েকক মিছা বদনাম দিব নাপায় নহয়। বৰলা কাই আগবঢ়ালে অনমোল মেৰি আল্ট্ৰা লাইট টি টাইম বাইট আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিকা ইজ হেয়াৰ কালাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ বি প্লাছ চেলু চিক্ৰেট হেয়াৰ কালাৰ ইউ আৰ শ্বাইনিং আৰু নেৰোলেক সুৰক্ষা।